আৰক্ষী জালত পৰিছে চাৰিটাকৈ দুৰ্ধৰ্ষক গাড়ী চোৰ ৰিটল জুনমণি ডেকা আনোৱাৰ হুছেইন মন্টু বৰ্মন আৰু ৰাজু দাস ভগদত্তপুৰ আৰক্ষী আৰু ভৰলু আৰক্ষীৰ যুটীয়া অভিযান চলিছিল কিছুদিন পূৰ্বে চোৰ কৰিছিল AS01PC7170 নম্বৰৰ বাহনখন চিচিটিভি ভিজুৱেলৰ ভিত্তিত আৰক্ষীয়ে চলাইছিল অভিযান বাহনখন ডিমাপুৰত 1,00,000 টকাত বিক্ৰী কৰিছিল চক্ৰটোৱে পুনৰ জনাইছো যে ভৰলুমুখ আৰক্ষীৰ জালত পৰিছে গাড়ী চোৰৰ গেং আৰক্ষীৰ জালত পৰিছে চাৰিটাকৈ দুৰ্ধৰ্ষক গাড়ী চোৰ ধৃত জুনমণি ডেকা আনোৱাৰ হুছেইন মন্টু বৰ্মন আৰু ৰাজু দাস ভগদত্তপুৰ আৰক্ষী আৰু ভৰলু আৰক্ষীৰ যুটীয়া অভিযান চলিছিল কিছুদিন পূৰ্বে চোৰ হৈছিল AS01PC7170 নম্বৰৰ বাহনখন চিচিটিভি ভিজুৱেলৰ ভিত্তিত আৰক্ষীয়ে চলাইছিল অভিযান বাহনখন ডিমাপুৰত 1,00,000 টকাত বিক্ৰী কৰিছিল এই চক্ৰটোৱে ডিমাপুৰ বুলি কৈছে ইহঁতে নাগালেণ্ড ডিমাপুৰ বুলি লৈ গৈছে পোৱা নাই এতিয়ালৈ এতিয়া বিচাৰি আছোঁ এতিয়া ইহঁতে আৰু ইহঁতৰ লিংক বহুত ডাঙৰ লিংক আছেতো ৰাতি ৰাতি ঘূৰি ফুৰে আৰু ক'ত গাড়ী পাওঁ ইহঁতে মাৰি দিয়ে যেনেকৈ ইহঁতে কৈছে ইহঁতে আমি গৈছোঁ গাড়ীখন পোৱা নাই এতিয়া অঁ ইহঁতে গাড়ীখন বোলে 1,00,000 বিক্ৰী কৰিছে অঁ আৰু মানে ফুল পে'মেণ্ট পোৱা নাই বোলে 40,000 পাইছে বোলে 60,000টো পোৱা নাই এতিয়া আৰু 10,00,000 11,00,000 গাড়ীৰ দাম 1,00,000 বোলে ইহঁতে বিক্ৰী কৰি দিছে শিৱসাগৰ থানাৰ পৰা শুভলক্ষ্মীক লৈ নাজিৰাৰ কোৱাৰ্টাৰত অভিযান চলাই আৰক্ষীয়ে কোৱাৰ্টাৰৰ পৰা আৰক্ষীয়ে সংগ্ৰহ কৰিছে তথ্য প্ৰমাণ নাজিৰাত অভিযান সামৰি পুনৰ শিৱসাগৰ সদৰ থানালৈ লৈ যোৱা হয় শুভলক্ষ্মী দত্তক আনহাতে স্বাস্থ্য পৰীক্ষাৰ বাবে অসামৰিক চিকিৎসালয়লৈ নিয়াৰ সময়ছোৱাতেই সাংবাদিকৰ কেমেৰাৰ পৰা বাচিবলৈ গাড়ীৰ পিছৰ চিটত শুই গৈছিল শুভলক্ষ্মীয়ে উল্লেখ কৰিব পাৰি যে মন কৰা মহিলা অনিমা প্ৰজাক নিৰ্যাতন চলাই গ্ৰেপ্তাৰ হ'ল শুভলক্ষ্মী নিৰ্যাতনৰ ঘটনা পোহৰলৈ অহাৰ পিছতে দীৰ্ঘদিন ধৰি পলাতক হৈ আছিল শুভলক্ষ্মী অৱশেষত শিৱসাগৰ আৰক্ষীয়ে জামিনবিহীন গ্ৰেপ্তাৰী পৰোৱানা তথা পলাতক ঘোষণা কৰাৰ পিছতে শনিবাৰে শিৱসাগৰ থানাত আত্মসমৰ্পণ কৰে শুভলক্ষ্মীয়ে আত্মসমৰ্পণৰ পিছতে গ্ৰেপ্তাৰ কৰা শুভলক্ষ্মীক আদালতত হাজিৰ কৰাই তিনিদিনৰ আৰক্ষীৰ জিম্মাত লয় ইতিমধ্যে নিলম্বন কৰা হৈছে অতিৰিক্ত আৰক্ষী অধীক্ষকগৰাকীক অকল অনিমাই নহয় শুভলক্ষ্মীৰ হাতত নিৰ্যাতিত হৈছিল কেইবাজনো লোক শিৱসাগৰ আৰু নাজিৰা থানাত শুভলক্ষ্মীৰ বিৰুদ্ধে পঞ্জীভুক্ত হৈ আছে তিনিটাকৈ গোচৰ প্ৰদীপ গগৈ আছে ফোন লাইনত কেউটীয়া খবৰ জনাবলৈ প্ৰদীপ ইতিমধ্যে শিৱসাগৰৰ পৰা যিহেতু নাজিৰা কোৱাৰ্টাৰটো আজি অভিযান আৰক্ষীয়ে চলাইছিল আৰু বহুতো তথ্য লাভ কৰা বুলি জানিব পৰা গৈছে কেউটীয়া কি কি খবৰ আপুনি লাভ কৰিছে হয় ৰশ্মিতা বৰ্তমান শিৱসাগৰ সদৰ থানাত আছে শুভলক্ষ্মী দত্ত আৰু শুভলক্ষ্মী দত্তক মাৰাথান জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে আৰক্ষীয়ে ভাষ্য সংগ্ৰহ কৰিছে ভিডিঅ'গ্ৰাফীৰ যোগেদি আৰু মই জনাই থৈছোঁ যে আজি দিনৰ ভাগত পুৱা 12 বজালৈকে আহাৰ গ্ৰহণ কৰা নাছিলে শুভলক্ষ্মী দত্তই তেওঁক যথা হৈছিলে পুৱা চাহ যথা হৈছিলে তথা ব্ৰেকফাষ্ট চাহ তথা ব্ৰেকফাষ্ট যথা হৈছিলে কিন্তু গ্ৰহণ কৰা নাছিলে এগিলাচ গৰম পানী কেৱল গ্ৰহণ কৰিছিলে তাৰপিছত তেওঁ দুপৰীয়া নিৰামিষ আহাৰ গ্ৰহণ কৰে ভাত গ্ৰহণ কৰে আৰু ৰাতি বৰ্তমান পুনৰ কালি যিধৰণে সাধাৰণ যিধৰণে এগৰাকী কয়দীক যিধৰণে দিয়া হয় আহাৰ সেইধৰণে আজিও তেওঁক দিয়া হৈছে শুকান ৰুটি আৰু ভাজি বাকী তেওঁ শিৱসাগৰ সদৰ থানাৰ যিটো ৱমেন চেলত তেওঁক ৰাখিছে আৰু তেওঁ মাজতে এটা আপত্তি দৰ্শাইছিলে যে ইয়াত যথেষ্ট গৰম তেওঁক কিছু ঠাণ্ডা পৰিৱেশত লৈ যাব লাগে তথা AC ৰুম আছে যদি AC ৰুম ল'ব লাগে কিন্তু তদন্তকাৰী আৰক্ষী বিষয়াই সেয়া সম্পূৰ্ণ নাকচ কৰে আৰু সাধাৰণ কয়দীৰ দৰে তেওঁক ৰখা হৈছে এই মুহূৰ্তত আৰু এটা কথা জনাব বিচাৰিছোঁ যে হয়তো যিহেতু আমি পূৰ্বতেও জনাইছোঁ যে মহিলা আয়োগে ৰাজ্যিক মহিলা আয়োগেও এটা গোচৰ ৰুজু কৰিছিলে থানাত এজাহাৰ দাখিল কৰিছিলে এই শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে আৰু মহিলা আয়োগৰ এটা হয়তো দল শিৱসাগৰলৈ আহি শিৱসাগৰ থানাত হয়তো আহি সোধপোছ কৰিব পাৰে শুভলক্ষ্মী দত্তক বৰ্তমান এইখিনিয়ে শেহতীয়া খবৰ আৰু বৰ্তমান জেৰা অব্যাহত ৰাখিছে শুভলক্ষ্মী দত্তৰ এনেদৰে জেৰা অব্যাহত ৰখা হৈছে আৰু সাধাৰণ কয়দীৰ দৰে শুভলক্ষ্মী দত্তক বৰ্তমান ৰখা হৈছে শিৱসাগৰ সদৰ থানাত আৰু দেখিবলৈ পোৱা গৈছে যে পুৱা 12 বজালৈকে তেওঁ অৰ্থাৎ দুপৰীয়া 12 বজালৈকে আহাৰ গ্ৰহণ কৰা নাছিল আৰু নিশাৰ ভাগত শুকান ৰুটি আৰু ভাজি দিয়া হৈছে বুলি জানিব পৰা গৈছে কিন্তু সহযোগিতা বৰ্তমান আগবঢ়াইছে শুভলক্ষ্মী আৰু সাধাৰণ কৰিডৰে তেওঁক বৰ্তমান ৰখা হৈছে সোধা পোছা অব্যাহত ৰখা হৈছে জেৰা চলাই থকা হৈছে আৰু বৰ্তমানলৈকে কিন্তু শুভলক্ষ্মীয়ে জনাইছিল যে তেওঁক কিছু ঠাণ্ডা পৰিৱেশত লৈ যাব লাগে অৰ্থাৎ তেওঁ যিখিনি সুবিধা বিচাৰিছিল কিন্তু সেই সুবিধা এতিয়ালৈকে তেওঁক দিয়া হোৱা নাই আৰু সাধাৰণ কয়দীৰ দৰে বৰ্তমান শিৱসাগৰ
থানাত রখা হয়েছে শুভলক্ষ্মী দত্ত। যুবতীক হত্যা করে দুর্ঘটনা রূপ দিয়ার চেষ্টা ডিব্রুগড় বকুল বাইপাসত সংঘটিত হয়েছে চাঞ্চল্যকর ঘটনা। ইফালে ঘাতকক কঠোর শাস্তি বিহার দাবি মৃত যুবতীর মাতৃ। ডিব্রুগড়ের বকুল বাইপাসত ভয়ঙ্কর কাণ্ড, যুবতীক হত্যা করে দুর্ঘটনার রূপ দিয়ার অপচেষ্টা। আহত হওয়ার ভাও ধরেও সারি নগল ঘাতক, ঘাতকক ফাঁসি কাঠত ওলোমার দাবি মৃত যুবতীর মাতৃ। সাত মাহৰ পূৰ্বে বান্ধৱীৰ বাৰ্থডে পাৰ্টিত লগ পোৱাৰ পাছতেই মেহেক শৰ্মা নামৰ যুৱতীগৰাকীক প্ৰেমৰ প্ৰস্তাৱ দিছিল দুই সন্তানৰ পিতৃ আজিজ আহমেদে। ইমান দিনে আজিজৰ প্ৰস্তাৱত সন্মতি দিয়া নাছিল মেহেকে, কিন্তু সেইটো আজিজৰ সৈতে শনিবাৰে বিয়লি 3 বজাত ফুৰিবলৈ গৈছিল মেহেক। নিশা 7 বজাতেই মাকে ফোন কৰোঁতে ভালকৈ কথা পাতিছিল মেহেকে, কিন্তু 9 বজাত দুনাই ফোন কৰোঁতে থোকাথুকি হৈছিল মেহেকৰ মাত। তেতিয়াই কন্যাই কিবা বিপদত পৰাৰ সন্দেহ কৰিছিল মাতৃয়ে। পুৱতি নিশা সঁচা প্ৰমাণিত হ'ল মাতৃৰ সন্দেহ। তাৰপৰা আকৌ 7টা বজাত মই নহা দেখি কৈছোঁ তোৰ দেৰি হৈছে গ'লে বেটা আহি আছোঁ মা, তেতিয়ালৈকে তাই ভাল, কিন্তু 9টা বজাত তাই মাতটো কিবা কন্দা কন্দাৰ নিচিনাকৈ আহিছে। তেতিয়াই মই কিবা এটা সন্দেহ কৰিছোঁ। তাৰপিছতে চাগে সি মায়ে কিবা কৰিলে, আগতেও সি বহুতবাৰ তাইক দম দি পেলাই লৈ যায়। দেওবাৰে পুৱতি নিশা 4:30 to 4:30 বজাৰ ভিতৰত ডিব্ৰুগড়ৰ বকুল বাইপাছত উদ্ধাৰ হ'ল মেহেক শৰ্মাৰ ক্ষতবিক্ষত মৃতদেহ। গুৰুতৰভাৱে আহত হোৱাৰ দৰে মৃতদেহৰ কাষতে পৰি আছিল আজিজ আহমেদ। পিছত এম্বুলেঞ্চ অহাৰ সময়ত আজিজ আহমেদে খোজকাঢ়ি আগবাঢ়ি যোৱা দেখি সন্দেহ হ'ল প্ৰত্যক্ষদৰ্শীৰ। ল'ৰাটো কিন্তু উশাহ নিশাহ লৈ থকা দেখিছিলোঁ, তেতিয়া গম পালোঁ যে কিন্তু একো হোৱা নাই ল'ৰাটো, ছাইডত এনেকৈ পৰি থকা দেখিলোঁ আৰু। পাছত ল'ৰাটো যেতিয়া ওৱান জিঅ'ত আহিলে, ওৱান জিঅ'ত লাহেকে এই তেতিয়া উঠিছেতো ধুনীয়াকৈ গৈছে। মেহেকৰ মৃতদেহৰ লগতে আজিজ আহমেদে ভাও ধৰি পৰি থকা ঠাইৰ কাষতে উদ্ধাৰ হোৱা AS06 AH1143 নম্বৰৰ ইন'ভা বাহনখনেও উদ্বেগ কৰিছে ৰহস্যৰ। আজিজ আহমেদৰ সেইখন গাড়ীত শনিবাৰে বিয়লি ফুৰিবলৈ যোৱাৰ পাছতে দেওবাৰে পুৱতি নিশা কি পৰিস্থিতিত মেহেক শৰ্মাৰ মৃত্যু হ'বলৈ পালে তাৰ তদন্ত চলাইছে ডিব্ৰুগড় আৰক্ষীয়ে। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। খবৰ মিডিয়াম সুপাৰ প্ৰাইম ইটিনলৈ সুৱানিটি বিৰতি। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে, ধমকৈ ইতিমধ্যে আমি জানাইছো যে ডিব্ৰুগড়ত এক শোকাবহ পথ দুৰ্ঘটনা, য'ত নিহত হৈছে 7 জনকৈ লোক। লেপেটকটাৰ ঘূৰণীয়াত এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে, য'ত ট্ৰাক আৰু ইন'ভাৰ মাজত মুখামুখি সংঘৰ্ষৰ সূত্ৰপাত হয়। দুৰ্ঘটনাত কেইবাজনো লোক আহত হৈছে। ঘটনাস্থলীত উপস্থিত হৈছে গৈ স্থানীয় আৰক্ষীৰ দল। দুৰ্ঘটনাগ্ৰস্ত ইন'ভাখনৰ নম্বৰ হৈছে AS01JC3076 আৰু কিছু দৃশ্য আমাৰ হাতলৈ আহি পৰিছে, আমি দেখুৱাইছোঁ। এক শোকাবহ পথ দুৰ্ঘটনা ডিব্ৰুগড়ত সংঘটিত হৈছে, য'ত থিতাতে প্ৰাণ হেৰুৱালে 7 জনকৈ লোকে আৰু আঘাতপ্ৰাপ্তসকলক বৰ্তমান অসম মেডিকেল কলেজলৈ লৈ যোৱা হৈছে, MCHলৈ লৈ যোৱা হৈছে আৰু য'ত বৰ্তমান চিকিৎসা অব্যাহত আছে। কিন্তু ঘটনাস্থলীৰ সেই দৃশ্য আমি দেখুৱাইছোঁ, য'ত লেপেটকটাৰ ঘূৰণীয়াত এই ভয়ংকৰ পথ দুৰ্ঘটনাটি সংঘটিত হৈছে। এখন ইন'ভা বাহন যথেষ্ট ক্ষতবিক্ষত অৱস্থাত ইন'ভা বাহনখন ইতিমধ্যে তাত উদ্ধাৰ কৰা হৈছে আৰু হয়তো খাৱৈত সৰি পৰিছিল। তীব্ৰ বেগত আহি আছিল ইন'ভাখন আৰু সমান্তৰালভাৱে আনটো ফালৰ পৰা আহি আছিল এখন ট্ৰাক আৰু মুখামুখি সংঘৰ্ষ বুলি জানিব পৰা গৈছে। আৰু এনেদৰে পিটনিত সৰি পৰিছে এই ইন'ভাখন, য'ত ইতিমধ্যে বহুকেইগৰাকী যাত্ৰীয়ে প্ৰাণ হেৰুৱাইছে। 7 জনকৈ লোকে ইতিমধ্যেই প্ৰাণ হেৰুৱাইছে। লেপেটকটাৰ ঘূৰণীয়াত এই ভয়ংকৰ পথ দুৰ্ঘটনাটি সংঘটিত হৈছে। আজি এটা কলা দিন ডিব্ৰুগড়ৰ বাবে, যিহেতু আজিৰ দিনটোতেই 3টাকৈ স্থানত 4টাকৈ মৃতদেহ উদ্ধাৰ কৰা হৈছে, অৰ্থাৎ 4জনকৈ লোকৰ হত্যা হৈছে আজিৰ দিনটোত। এগৰাকী যুৱতীৰ ৰহস্যজনক মৃত্যু, আজি পুৱতি নিশা তেওঁৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে আৰু তাকো সেই মৃতদেহো আচলতে এক হত্যাকাণ্ড বুলি সন্দেহ কৰা হৈছে। আনহাতে দেখিবলৈ পোৱা গৈছে যে নিশাৰ ভাগত লেপেটকটাত এই পথ দুৰ্ঘটনা, য'ত
চিতাতে প্ৰাণ হেৰুৱালে সাতজনকৈ লোকে। জেচিমে জনাব শেহতীয়া খবৰ। জেচিম, আৰু কি তথ্য আহি পৰিছে আপোনাৰ হাতলৈ এই দুৰ্ঘটনাৰ সন্দৰ্ভত? জেচিম, হয় ৰশ্মিতা, সেই ভয়াৱহ দুৰ্ঘটনাটোৰ পাছতে আচলতে যিসমূহ ক্ৰমান্বয়ে ভিজুৱেল আচলতে আমাৰ হাতলৈ আহি আছে, আৰু সেই স্থানত এন্ধাৰ আছিলে যথেষ্ট, নিশাৰ সময় যিহেতু, এই ভিজুৱেলসমূহত আমি দেখিছোঁ যে ইয়াত মহিলাও আছে আৰু শিশুও আছে। সেইটো আটাইতকৈ লক্ষণীয়তা এই সময়ৰ ব্ৰেকিং আচলতে ক'ব লাগিব যে মহিলাৰ এই যিসমূহ ভিজুৱেল আমাৰ হাতলৈ আহিছে, সেউতীয়া বিভিন্নজনে আচলতে সেই সময়ত দুৰ্ঘটনাস্থলীত ঘটনাটো প্ৰত্যক্ষ কৰি নিজৰ মোবাইল কেমেৰাৰো বহু ভিডিঅ' আচলতে গ্ৰহণ কৰিছিলে, দৃশ্য গ্ৰহণ কৰিছিলে, আৰু সেই দৃশ্যসমূহ আমালৈ বিভিন্নজনৰ থ্ৰুৰে হয়তো আহি আছে আৰু আহি থাকিব। আৰু এইখিনি সময়ত আমি যদি সেই স্পটৰ যি ভিজুৱেল আছিলে সেই সময়ত আমি এটা শিশু স্পষ্টভাৱে আমি দেখিছো, যে শিশু এটি কণমানি শিশু আচলতে মহিলা, আমি যদি এইখিনি সময়ত চাওঁ কেইবাগৰাকী মহিলা আচলতে দেখিবলৈ পাইছো আঘাতপ্ৰাপ্ত অৱস্থাত, হয়তো তেওঁলোকৰ মৃত্যু হ'ব পাৰে। গাড়ীখন ক'ৰ পৰা আহি আছিল, ইন'ভাখন, সেই সন্দৰ্ভত কিবা জানিব পৰা গৈছে, ক'ৰ পৰা আহিছিল, কলৈ গৈ আছে? হয়, আৰক্ষী লোকে আচলতে সেই সঠিক তথ্য দিবলৈ এতিয়া সম্ভৱপৰ হৈ উঠা নাই। আচলতে ঘটনাস্থলীটো চেপা উত্তেজনা বিৰাজ কৰিছে, অসম চিকিৎসা মহাবিদ্যালয়লৈ এই ৰোগীসকলক আনি চিকিৎসাৰ ব্যৱস্থা কৰোৱাৰ প্ৰক্ৰিয়া চলি আছে। সেই একে সময়তে আচলতে আৰক্ষী ব্যস্ত থকাৰ বাবে ফোনসমূহ তুলিব পৰা নাই, আৰু গোটেই ঘটনা আচলতে পোহৰলৈ আহিব কিছু সময়ৰ পাছত। আৰক্ষী, মই ইতিমধ্যে পূৰ্বৰ বুলেটিনত মই এই কথা উল্লেখ কৰিছো যে ক্ৰমান্বয়ে আমি বিভিন্ন তথ্য লাভ কৰিম। এতিয়া আমি লাভ কৰিলো যে শিশু আচলতে দুটাকৈ হয়তো থাকিবও পাৰে, দুটা বা তিনিটা শিশুৰ আমি যি আচলতে দেখিবলৈ পাইছো দৃশ্যসমূহ হৈছে এজন শিশু হ'ব পাৰে। প্ৰকৃততে ছবিসমূহ এন্ধাৰৰ কাৰণে আচলতে ধৰিব পৰা নাই যদিও, কিন্তু ইয়াত শিশু থকাটো স্পষ্ট হৈ পৰিছে। ৰশ্মিতা, আঁতৰত পৰিছিল গাড়ীখন যাৰ ফলত এই তীব্ৰ বেগত আহিছিল আপুনি জনাইছে, বা হয়তো সন্দেহ কৰা হৈছে যিহেতু যথেষ্ট প্ৰাথমিক গিয়া, আৰু খাৱৈত হৈ পৰিছিল যাৰ ফলত মৃতকৰ সংখ্যা বৃদ্ধি পালে। হয়, নিশ্চয় ক'ব লাগিব, আৰু আচলতে এই কণ্ট্ৰল যি নিয়ন্ত্ৰণ থাকে সেই নিয়ন্ত্ৰণ আচলতে হেৰুৱাই আচলতে এই দুৰ্ঘটনা সংঘটিত হোৱা স্পষ্ট প্ৰমাণ হৈছে। বাহনখন যিহেতু খাৱৈত দ খাৱৈত বাগৰি পৰি আছে, লাইটসমূহ জ্বলি আছে, তাৰ ভিতৰতে মুমৰ্ষ অৱস্থাত হয়তো কোনোবা মৃত অৱস্থাটো আচলতে এইসকল মানুহ চেপা খায় এই বাহনখনৰ ভিতৰতে সোমাই আছিল বহুপৰ, আমি যি শেহতীয়া তথ্য লাভ কৰিছো, আৰু যথেষ্ট সংখ্যক লোকৰ সহযোগত এইসকল লোকক বাহিৰলৈ ওলোৱাৰ প্ৰচেষ্টা চলি আছিলে, আৰু তাৰ পাছতে আচলতে চিকিৎসালয়লৈ লৈ যোৱাৰ প্ৰক্ৰিয়া চলি আছিলে। আচলতে আজি দেওবাৰৰ নিশাটো পুনৰ এবাৰ, ৰশ্মিতা, আপুনি কোৱাৰ দৰে ডিব্ৰুগড়ৰ বাবে কাল দেওবাৰ আছিলে, আজি চাৰিটাকৈ হত্যাকাণ্ড সংঘটিত হৈছিলে, তাৰ পাছতে আকৌ পুনৰ সাতজনকৈ লোক উদ্ধাৰ অভিযান সমাপ্ত হৈছে, অৰ্থাৎ আৰু কোনো লোক থাকিব পাৰে নেকি ভিতৰত? আমি শেহতীয়া যি তথ্য লাভ কৰিছিলো অসম চিকিৎসা মহাবিদ্যালয়ৰ যিসমূহ আচলতে শৱদেহ বা আহতসকলক অনাৰ সেই প্ৰক্ৰিয়া আচলতে আমি অসম চিকিৎসা মহাবিদ্যালয়ত বৰ্তমান উপস্থিত আছো যদিও মাত্ৰ এজন লোককহে বৰ্তমানলৈকে অনা হৈছে, বাকীসকল লোকক ক'ৰ পৰা কলৈ নি থকা হৈছে, কিন্তু পোনপটীয়াকৈ ক'ব লাগিব যে অসম চিকিৎসা মহাবিদ্যালয়ে যিকোনো দুৰ্ঘটনা আচলতে মুখ্য চিকিৎসা কাৰণ ঠাই হৈ পৰে, য'ত আচলতে চিকিৎসা আৰম্ভ কৰা হয়। বোধহয় কিছু সময়ৰ পাছতে সেইসমূহক লোকক আচলতে প্ৰক্ৰিয়া সেই যি তেওঁলোকক উদ্ধাৰ প্ৰক্ৰিয়া তাৰ মাজেৰে উলিয়াই আনি আচলতে এওঁলোকক ইয়ালৈ লৈ অনা হ'ব, যদিও সাংবাদিকৰ দল ইয়াত উপস্থিত আছে। গোটেই ঘটনাটো কিছু সময়ৰ পাছত আৰু ক্ৰমান্বয়ে আচলতে স্পষ্ট হৈ পৰিব। ৰশ্মিতা, জেচি, লেপেট কটা ঘূৰণীয়া এই ঠাইটুকুৰা কেনেকুৱা আচলতে যদি দুৰ্ঘটনাগ্ৰস্ত হয়, তেতিয়াহ'লে আনোতে কিমান সময় লাগিব বা কিমান দেৰি হয়তো পৰি আছিল যাৰ ফলত হয়তো কিছু সংখ্যক লোকক হয়তো সুস্থ অৱস্থাত বা জীৱিত অৱস্থাত ঘূৰাই আনিব পৰা গ'লহেঁতেন, তাতে থকাৰ বাবে হয়তো উদ্ধাৰ অভিযানত ব্যাহত হোৱাৰ বাবে এনেদৰে বহু সময় ধৰি থকাৰ পিছতে হয়তো মৃতকৰ সংখ্যা বৃদ্ধি পাইছে? হয়, নিশ্চয় ক'ব লাগিব, কাৰণ বাহনখন যিহেতু কিছু দূৰত আঁতৰি ছিটিকি পৰিছে যিখন ইন'ভা বাহন, আৰু ইন'ভা বাহনত লোকসকল আছিলে, যাত্ৰীসকল আছিলে আমি দেখিবলৈ পাইছো, বোধহয় সেই ইন'ভা বাহনখন দূৰত পোৱাৰ বাবে উঠাওঁতে উদ্ধাৰ প্ৰক্ৰিয়াত বোধহয় কিছু অসুবিধাও হ'ব পাৰে। আৰু কিন্তু এটা কথা ক'ব লাগিব যে যদিও লেপেটকটা অঞ্চল অলপ ডিব্ৰুগড়ৰ পৰা দাঁতি কাষৰীয়া কিছু দূৰত, কিন্তু লেপেটকটা অঞ্চলৰ সেই অঞ্চলসমূহত বৰ্তমান যান বাহন আহ যাহ কৰি থাকে, যিহেতু 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰতে এই দুৰ্ঘটনা সংঘটিত হৈছে, আৰু লোকসকলৰ সমাগমৰ কাৰণে আচলতে এই উদ্ধাৰ প্ৰক্ৰিয়া ততাতৈয়াকৈ হ'ল বুলি ক'ব লাগিব। ট্ৰাকখনৰ সন্দৰ্ভত কি তথ্য লাভ কৰা গৈছে? ট্ৰাক চালক বা ট্ৰাকখনত কিবা আছিল নেকি বস্তু, বা ক'ৰ কোন দিশৰ পৰা আহিছিল, ক'ৰ আছিল ট্ৰাকখন, সেই সন্দৰ্ভত কিবা তথ্য লাভ কৰিছে নেকি আৰক্ষী? ৰশ্মিতা, নিশাৰ ভাগত আচলতে 8 বজাৰ পাছত যিসমূহ মালবাহী ট্ৰাক থাকে সেই ট্ৰাকসমূহ আচলতে চহৰৰ পৰা ওলাই যোৱা আৰু সোমাই অহাৰ যি প্ৰক্ৰিয়া থাকে সেই প্ৰক্ৰিয়াটো আচলতে খুলি দিয়া হয় দিনৰ ভাগত, বা বিভিন্ন সময়ত এনে সময়ত আচলতে এই ট্ৰাকসমূহ সোমাবলৈ আৰু আহ যাহ কৰিবলৈ দিয়া নহয় চহৰৰ মাজলৈ, আৰু এই নিশাৰ সময়তে আচলতে যথেষ্ট সংখ্যক ট্ৰাক এইদৰে চহৰলৈ সোমাই আহে, যিসমূহ ব্যৱসায় প্ৰতিষ্ঠান আছে তালৈ মালবাহী কঢ়িয়াই আনে, বিভিন্ন দেশৰ বিভিন্ন প্ৰান্তৰ পৰা আহে, সেই তেনে ট্ৰাকেই হ'ব যেন লাগিছে, কাৰণ লোড হৈ আছিলে, যথেষ্ট লোড ভৰ্তি এখন ট্ৰাক দেখা গৈছে যিসমূহ দৃশ্য আমি দেখিবলৈ পাইছো। হয়, নিশ্চয়কৈ জেচিম, ধন্যবাদ। পৰৱৰ্তী সময়ত পুনৰ যাম জেচিমৰ সৈতে সংযুক্ত হ'বলৈ। আৰু ইতিমধ্যে জেচিমে জনাইছে যে ইতিমধ্যে শিশু মহিলাসহ 7 জনকৈ লোকে প্ৰাণ হেৰুৱাইছে
এগৰাকীকহে বৰ্তমান অসম চিকিৎসা মহাবিদ্যালয়ত এতিয়ালৈকে ভৰ্তি কৰা হৈছে কিন্তু বহু লোকে প্ৰাণ হেৰুৱাইছে ঘূৰণীয়াত লেপেটকটাৰ ঘূৰণীয়াত এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু ডিব্ৰুগড়ৰ বাবে এটা কলা দিন আজিৰ দিনটোতে তিনিটাকৈ স্থানত চাৰিটাকৈ নিঃসংগ হত্যাকাণ্ড সংঘটিত হোৱাৰ পিছতে নিশাৰ ভাগলৈ সাতজনকৈ লোকৰ এটা দুৰ্ঘটনাত মৃত্যু হোৱা যথেষ্ট দুৰ্ভাগ্যজনক খবৰ ডিব্ৰুগড়ৰ বাবে কিন্তু গাড়ীখন ক'ৰ পৰা কলৈ আহি আছিল সেই সন্দৰ্ভত প্ৰকৃত তথ্য আমি লাভ কৰা নাই যদিও ট্ৰাকখনৰ সন্দৰ্ভত জানিব পৰা গৈছে যে এখন লদিয়া ট্ৰাক আছিল অৰ্থাৎ বয় বস্তু আছিল ট্ৰাকখনত আৰু সেই ট্ৰাকখন আৰু তীব্ৰ বেগত অহা এখন ইন'ভা গাড়ীৰ মুখামুখি সংঘৰ্ষৰ ফলতে এই ভয়ংকৰ পথ দুৰ্ঘটনাটি সংঘটিত হৈছে নিহতসকলৰ মাজত আছে কেইবাগৰাকীও মহিলাৰ লগতে দুটিকৈ শিশু আৰু ইয়াৰ লগতে সময় হৈছে ছুপাৰ প্ৰাইম 18ৰ পৰা এতিয়া বিদায় লোৱা নমস্কাৰ সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল